বা যিখিনি মুসলমান মানুহ আছে সেইখিনি মানুহক আমি বাদ দি পেলাই অসমৰ অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়াটো কেতিয়াও সম্পূৰ্ণ হ'ব বুলি আমি নাভাবোঁ। শৰ্মান আলীক আমি তেওঁলোকৰ যি দাবী এইটো কেতিয়াও আমি সমৰ্থন কৰিব নোৱাৰোঁ। পৰেশ বৰুৱাটো আলোচনালৈ নাহোঁ বুলি কোৱা নাই। আকৌ আপোনালোকে অষ্ট্ৰলৈ আকৌ গুচি যাব নেকি? 1979 চনৰ 7 এপ্ৰিল এজাক সপোন বুকুত বান্ধি এজাক স্বপ্নপিয়াসীয়ে হাতত অস্ত্ৰ লৈ সশস্ত্ৰ সংগ্ৰামৰ বাবে ওলাই গৈছিল। তেওঁলোকৰ হাতত আছিল উদ্যত অস্ত্ৰ আৰু তাৰ পাছত এটা দীঘলীয়া প্ৰক্ৰিয়া। বহু হেৰুৱালে অসমে, বহু হেৰুৱালে অসমীয়াই। এটা দীঘলীয়া পোৱা নোপোৱাৰ সংগ্ৰাম ইতিহাসৰ পাছত ক্ৰমাত আলোচনাৰ বাবে তেওঁলোক আগবাঢ়ি আহিল। বহু ঘাট প্ৰতিঘাত, বহু পোৱা নোপোৱাৰ এখন দীঘলীয়া সংগ্ৰাম। আলোচনাপন্থী যিসকল নেতা, সেই নেতাসকল আহিল, আমি সেই বিষয়সমূহলৈ নাযাওঁ। আমাৰ সৈতে আছে সংযুক্ত মুক্তি বাহিনী অসমৰ সাধাৰণ সম্পাদক অনুপ চেতিয়া। আপোনাক অভিনন্দন। নমস্কাৰ। পোনপটীয়া প্ৰশ্ন একেবাৰে আপোনালৈ আগবঢ়াইছোঁ। যিখন অসমৰ স্বপ্ন বুকুত বান্ধি আপোনালোক ওলাই গৈছিল, বহু হেৰুৱালে অসমে অসমীয়াই, আমি হেৰুৱালোঁ, আপোনালোকে হেৰুৱালে, সেইখন সোণৰ অসম বৰ্তমানৰ পৰিস্থিতিত গঢ় দিয়া সম্ভৱ বুলি ভাবেনে? চাওক, আমি যেতিয়া সশস্ত্ৰ সংগ্ৰামখন আৰম্ভ কৰিছিলোঁ সেইটো সময়তে ধৰক অসমত বিদেশী নাগৰিকৰ বহিষ্কাৰ আন্দোলনো চলি আছিল। সেই সময়ত মানুহৰ, অসমৰ বিশেষকৈ ৰাইজৰ যি মানসিকতা, সেই মানসিকতা আজি আমি ধৰক, মই বাংলাদেশৰ কাৰাগাৰ 18 বছৰ থকাৰ পিছত ঘূৰি আহি কিন্তু সেই মানসিকতাটো দেখিবলৈ পোৱা নাই। এতিয়া প্ৰায়বিলাক মানুহেই যে কিবা এটা কাম কৰিবলৈ গ'লে স্বাৰ্থৰ কথাটো প্ৰথমেই চিন্তা কৰিবলগীয়া হয়। অৱশ্যে অৱস্থাৰ পৰিপ্ৰেক্ষিতত মানুহে স্বাৰ্থৰ কথা চিন্তা কৰিবলৈ বাধ্য হৈছে। আজিকালি ধৰক ৰাজনীতিয়ে হওক, মানে ধৰক অন্যান্য সামাজিক কামেই হওক, প্ৰত্যেকেই নিজৰ নিজৰ এটা স্বাৰ্থ লৈ পেলাই কাম কৰা তেনেকুৱা দেখিব পৰা যায়। আগে আমি ধৰক জাতিটোৰ কাৰণে, দেশখনৰ কাৰণে বিশেষকৈ নিস্বাৰ্থভাৱে আগবঢ়াৰ এটা মানসিকতা আছিল আৰু আমি কেতিয়াও ধৰক মানে অগাধ ধন সম্পত্তিৰ মালিক হ'ম তেনেকুৱা এটা চিন্তা চৰ্চা আমাৰ নাছিল। কিন্তু এতিয়া ইয়াত আহি পেলাই দেখিছোঁ যে সম্পূৰ্ণ পৰিৱৰ্তন হৈছে। আজি নৱপ্ৰজন্ম বিশেষকৈ স্বাৰ্থৰ কথা চিন্তা কৰিবলৈ বাধ্য হৈছে। অসমৰ গ্ৰামাঞ্চলত এতিয়াও কিন্তু নিস্বাৰ্থভাৱে কাম কৰাৰ মানসিকতা একেবাৰে শেষ হৈ গৈছে বুলি নকওঁ, যে গ্ৰামাঞ্চলত এতিয়াও মানে বহু মানুহ আছে, বা অসমৰটো গুৱাহাটী চহৰটো, বা বহু মানুহ আছে নিস্বাৰ্থভাৱে কাম কৰাৰ, জাতিটো আৰু দেশখনৰ কাৰণে কাম কৰাৰ এটা মানসিকতা আছে, একেবাৰে নাই হোৱা, কিন্তু সংখ্যাটো খুব কম হৈ গৈছে। গতিকে এই অৱস্থাত, বৰ্তমান অৱস্থাত এখন সোণৰ অসম গঢ়াটো যে য'ত স্বাৰ্থবাদীয়ে বেছি হেৰি কৰিছে, আজি ৰাজনীতিটো স্বাৰ্থৰ লগত জড়িত হৈ পৰিছে। আজি যিসকলে ৰাজনীতি কৰিছে তেওঁলোকে হয় ব্যক্তিগত স্বাৰ্থ আছে, নহ'লে সামাজিক স্বাৰ্থ আছে, বা নহ'লে তেওঁলোকৰ ধৰি লওক কিবা এটা উদ্দেশ্য লৈয়ে ৰাজনীতি কৰিছে। গতিকে এনেকুৱা এটা অৱস্থাত অসমৰ যিটো মানে সামগ্ৰিক উন্নয়ন, যিটো সোণৰ অসমৰ কথা চিন্তা কৰিছিল, সেইটো এটা সুদূৰ পৰাহত হ'ব বুলি ভাবোঁ। কাৰণ যিটো ক্ষেত্ৰত প্ৰত্যেকেই নিজৰ স্বাৰ্থৰ কথাহে চিন্তা কৰে। সুদূৰ আৰৱৰ পৰা আহি আজান ফকীৰে, শংকৰদেৱৰ আদৰ্শেৰে অনুপ্ৰাণিত হৈ এখন বৃহৎ অসমৰ গঢ় দিছিল, বৃহৎ অসম গঢ় দিছিল। সেই বৰ অসমখন বৰ্তমান যেতিয়া ৰাজনীতি আৰু ধৰ্ম একাকাৰ হৈ গৈছে, আমি যদি চাওঁ বৰ্তমান সময়ত ৰাজনীতি আৰু ধৰ্ম যেন এটা মুদ্ৰাৰ ইপিঠি আৰু সিপিঠি, এই ক্ষেত্ৰত সেই যিখন বৰ অসমৰ কথা আপোনালোকে ভাবিছিল, সেই বৰ অসমখনৰ ভেটি এতিয়া খহনীয়া হোৱা নাইনে? অৱশ্যে হৈছে। কাৰণ এতিয়া ধৰক মানে ৰাজনীতিত সাম্প্ৰদায়িকতাবাদে যিভাৱে কলুষিত কৰি তুলিছে, গতিকে সেই কথাটো বিশেষকৈ এই বিজেপি চৰকাৰ ক্ষমতাৰ অহাৰ পিছত ৰাষ্ট্ৰৰ পৰ্যায়তে, দিল্লীতে হওক বা অসমতে হওক, বিশেষকৈ দিল্লীতেই যেতিয়াই তেওঁলোকে ক্ষমতা গ্ৰহণ কৰাৰ পিছতেই কিন্তু সাম্প্ৰদায়িকতাবাদটো বেছি এটা প্ৰকট হৈ উঠিছে। আজি অসমত কিন্তু হিন্দু মুছলমানৰ মাজত সেই এটা বিভাজন এটা তেনেকৈ দেখিব পোৱা নাছিল। 1992 চনত যেতিয়া বাবৰি মছজিদ ধ্বংস হৈছিল, সেই সময়ত গোটেই ভাৰতবৰ্ষতে সাম্প্ৰদায়িক দাংগা হৈছিল, কিন্তু অসমত তেনেদৰে হোৱা নাছিল এইটো কাৰণেই যে আমি অন্ততঃ মিলা প্ৰীতিৰে আছোঁ। কিন্তু এতিয়া কথাটোলৈকে কি অসমতো এটা সাম্প্ৰদায়িকতাবাদটো এনেকুৱা ধৰণে প্ৰকট হৈ উঠিছে, হিন্দু মুছলমানৰ মাজত এটা বিভাজন এটা আহিছে, আৰু এই বিভাজনে কিন্তু বিশেষকৈ অসমত, কাৰণ অসমত এটা কথা হ'লগৈ কি,
কিছু মানে মুসলিম আছে বা গেউরিয়া মরিয়া দেশি হোক বা তেওঁলোকে কিন্তু সেই কনভার্টেড মুসলমানে বেশি আছে গতি তেওঁলোকে সেই কনভার্টেড মুসলমান তেওঁলোকে অতীতত হয় হিন্দু আসলে বা কুশ আসলে বা অন্যান্য জনগোষ্ঠীর আসলে জনগোষ্ঠীর পর গিয়ে পেলায় তেওঁলোকে ইসলাম ধর্ম গ্রহণ করেছিল সেই সময়ত যেহেতু মানে আক্রমণের ফল আরব সকলের আক্রমণের ফলত মুসলমানের আক্রমণের সময় বিভিন্ন সময় তেওঁলোকে কনভার্টেড হয়ে গৈছিল গতি সেই সকলের কিন্তু অতীততে অতীত ইতিহাসটি কিন্তু আমার তেজরে সম্পর্ক কিছু একটা আছিল গতি ইয়ার যেহেতু সম্প্রীতির বান্ধ একটা আছিল সেই সম্প্রীতির বান্ধটি যে ক্রমান্বয়ে নাইকিয়া হয়ে গেছে আজি সৈয়দ আব্দুল মালিক তেখেতর সাহিত্য জীবনত মফিজুদ্দিন আহমেদ চৌধুরী সৈয়দ মালিক মহমিদ আহমেদ হাজরিকা তারপর আব্দুল মালিক সৈয়দ আব্দুল মালিক তেখেতসকলের সাহিত্যত সংস্কৃতিত বহুত অবদান আছে তেওঁলোকক লৈ পেলাই যেতিয়া প্রশ্ন কৰিবলগীয়া হয় সেই এটা এটা অবস্থা এটা সৃষ্টি হৈছে আৰু এইটো মানে ৰাজনীতির ফলতে হৈছে ৰাজনীতিয়ে ইয়াক কলুষিত কৰি তুলিছে গতিকে এইটো কেতিয়াও আমি গ্ৰহণযোগ্য বুলি ক'ব নোৱাৰো এইটো যদি কৰিবলগীয়া হয় তেতিয়াহ'লে অসমখন আৰু ধ্বংসৰ মুখলৈ গতি কৰিব বিভাজনের রাজনীতি আহিছে আপনি কৈছে এই হিন্দু মুসলমানের রাজনীতি এই হিন্দু মুসলমানের রাজনীতি বিভাজনের রাজনীতিত পড়ি বর্তমানের যে যুবসাম আছে সেই যুবসাম প্রথভস্থ হওয়া বলে আপনি নাভাবে এটা একটা কথা হলকে মানে রাজনীতিবিদ সকলে যুবসামক ব্যবহার করেছে ব্যবহার করার ফলতেই পথভ্রষ্ট হয়েছে আজি ধরক যেটু আমি আজি ধরি অসমীয়া ভাষাটো ধরক আমি যদি একেবারে সম্পূর্ণ অসমীয়া ভাষী যিখিনি মানুহ আছো মানে অসমীয়া বুলি যিখিনি আমি খিলঞ্জীয়া মানুহ আছে সেইখিনি মানুহ মাত্র 23% মান হ'ব আর এনেই অসমীয়া ভাষীর সংখ্যা 48.48% গতি 48% যদি হয় তার বাকিখিনি হলকে 23% পর 48 গলে বাকি 25% হলকে মিয়াখিনি তেওঁলোকে কিন্তু অসমীয়া ভাষা হিসাবেই তেওঁলোকে গ্রহণ করে অসমীয়া ভাষী হিসাবে তেওঁলোকে সেন্সাস যেটা অসমীয়া ভাষী হিসাবে কয় গতি তেওঁলোকে তেওঁলোকক যদি আমি বাদ দিবলগীয়া হয় তেতিয়াহলে কিন্তু আজি আমি একেবারে এবসলিউটলি সংখ্যালঘুত পরিণত হম গতি আমার ভাষাটো রক্ষা করব আজি ভাষা রক্ষা করার স্বার্থতেই সেইখিনি মানুহক আমি কেতিয়াও বাদ দিয়াটো উচিত নহব আজি বাকি যিসকল মানে ভারতীয় মূলৰ মানুহ আছে তেওঁলোকে নিজকে কেতিয়াও মানে অসমীয়া বুলি নকয় অসমীয়া মিডিয়ামত নপঢ়ে অসমীয়া ভাষা তেওঁলোকে গ্রহণ নকৰে আনকি পশ্চিম মানে পূর্ববঙ্গীয় মূলীয় যিখিনি হিন্দু বঙালী আছে তেওঁলোকেও কিন্তু অসমীয়া ভাষী হিসাবে তেওঁলোকে মানে নিজকে প্রকাশ নকৰে বা মানে অসমীয়া ভাষা তেওঁলোকে কবলে নিবিচাৰে বা অসমীয়া মাধ্যমত তেওঁলোকে পঢ়িবলৈ নিবিচাৰে গতি সেইখিনিক বাদ দি যদি দিবলগীয়া হয় তেতিয়াহ'লে যদি মুসলমানখিনিয়ে যদি আমাৰ ভাষাটো রক্ষা কৰিবলৈ আগবাঢ়ি নাহে তেতিয়াহ'লে অসমত অসমীয়া ভাষাটোৱে টনাটনি হ'ব গতি আমি এই যিখিনি মানে পূর্ববঙ্গীয় হোক বা যিখিনি মুসলমান মানুহ আছে সেইখিনি মানুহক আমি বাদ দি পেলাই অসমৰ অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়াটো কেতিয়াও সম্পূৰ্ণ হ'ব বুলি আমি নাভাবোঁ পূর্ববঙ্গীয় যিখিনি মানুহ আছে বা মুসলমানখিনি সেই মুসলমানখিনিয়ে শেষত অসমীয়া ভাষাটো রক্ষা করব লাগিব বলি কি কয় এই ক্ষেত্রে কি না এটা এটা কথা চোখ সেইটো কথাটো সঁচা কথা কারণ এটা কথাটো হলকে কি আমি যেহেতু অসম চুক্তিখন মানিছো আমি যদিও আলফা হিসাবে 1985 চুক্তি হওয়ার পিছতে এই চুক্তিখনের জড়িয়ে যে একো নহয় আর ইয়ার একটা সমাধান নহব বিদেশী নাগরিকের সমস্যাটো সেই কথাটো এটাই আমি কৈছিলোঁ যদিও বৃহত্তর স্বার্থ কাৰ্যত অসমৰ ৰাইজে যেতিয়া অসম চুক্তিখন গ্রহণ কৰিছে আমিও গ্রহণ কৰিছোঁ আৰু সেই সূত্র অনুযায়ী সেই সংজ্ঞা মানে সেই কথা অনুযায়ী 71 চনটো যিহেতু অসমৰ ৰাইজে বা সদৌ অসম ছাত্র সন্থা গণসংগ্রাম পৰিষদৰ নেতৃত্বত যিখন চুক্তি হৈছিল 71 চনটোকে ভিত্তিবর্ষ হিচাপে মানি লৈছে গতিকে 71 চনৰ পিছত অহা মানুহখিনিক লৈ পেলাই কেতিয়াও আমি চিন্তা নকৰোঁ সেইখিনি মানুহ যদি আছে বহিষ্কার হবই লাগিব তার পূর্ব মানুষখিনিক যেহেতু চুক্তি করে গ্রহণ করছো গতি সেইখিনি যদি চুক্তি করে পেলায় গ্রহণ করছো কার্যটা আমি গ্রহণ করব নোৱাৰো কিয় সেইখিনিক আমি সদায় অবহেলা চকুরে চাও কিয় সেইখিনিক লৈ সদায় রাজনীতি হওয়া দেখা যায় সেইটোৱেতো সেইখিনিক লৈ রাজনীতি হওয়া দেখা যায় আজি এটা কথা চোক যে আমি সেইখিনি মানুহক গালি গালাজ করো কিন্তু সেইখিনি মানুহে আজি যদি উৎপাদন নকৰে আজি যদি খাৰু পেটিয়াৰ পৰা শাক পাচলি নাহে এই গুৱাহাটী চহৰত প্রতি কেজি শাক পাচলির দাম 100 টকাতকৈ উপর হব গতি উৎপাদিত খাদ্য সামগ্রী খায়ে আমি আছো আর কিন্তু সেই মানুষখিনিক আমি গ্রহণ করবা নাই গতি আমি এটা কথা ঠিক
যে অসমত যদি জাতীয়তাবাদ কৰিবলগীয়া হয় আমি যদি তাক জীয়াই ৰাখিবলগীয়া হয় এই পূৰ্ববংগীয় মূলৰ যিখিনি 71 চনৰ পূৰ্বে আহিছিল সেইখিনি মানুহ কিন্তু আদৰি ল'ব লাগিব এই সময়ত সংবাদ মাধ্যমৰ শিৰোনামা দখল কৰি আছে এটা খবৰে সেই খবৰটো হৈছে বিধায়ক শেৰমান আলীয়ে কৈছে যে অসমত শংকৰদেৱ কলাক্ষেত্ৰত এটা মিয়া সংগ্ৰহালয় লাগে বা তেওঁলোকে দাবী উত্থাপন কৰিছে বিধানসভাত তেওঁ কৈছে এইটো আপোনালোকে কি কয় এইটোত কিন্তু শেৰমান আলীক আমি তেওঁলোকৰ যি দাবী এইটো কেতিয়াও আমি সমৰ্থন কৰিব নোৱাৰোঁ কাৰণ শংকৰদেৱ কলাক্ষেত্ৰখন সম্পূৰ্ণ এটা স্বকীয় বৈশিষ্ট্য আছে এটা শংকৰী কলাকৃষ্টি আছে গতিকে তাত অন্য মানে থিতাপি লোৱাটো কেতিয়াও সমৰ্থন নকৰোঁ আৰু ইতিমধ্যে তাত যিবিলাক গড় কৰি যদি উঠিছে সেইবিলাকো মই ভাবোঁ তাৰ পৰা আঁতৰাই দিয়াৰ ব্যৱস্থা চৰকাৰে কৰিব লাগে এইটো কোনো পধ্যেই গ্ৰহণযোগ্য নহয় তাত যে মিয়া পৰিষদ হওক চৰ অঞ্চলৰ কিবা এটা হওক গঢ়ি উঠক এইটো কেতিয়াও মানে শংকৰদেৱৰ যিটো যিটো কলাকৃষ্টি লগতে শংকৰদেৱৰ যিটো নাম তেওঁৰ প্ৰতি যিটো শ্ৰদ্ধাভক্তি সেই শ্ৰদ্ধাভক্তিটো যাতে অটুট থাকে এইটো আমি কিন্তু প্ৰত্যেকেই চিন্তা কৰিব লাগিব এটা বেলেগ প্ৰশ্ন আমাৰ যিসকল নৱপ্ৰজন্ম আছে বা আমাৰ অনুজহ বা অগ্ৰজসকল প্ৰায় এটা কথা জানে যে পৰেশ বৰুৱাই যদি কাৰোবাক সমীহ কৰে সেয়া হৈছে অনুপ চেতিয়া তেওঁৰ আপোনাৰ আদৰ্শক কিছু তেওঁ অনুকৰণ কৰে বা কিছু কিছু ক্ষেত্ৰত বহু ক্ষেত্ৰত আপোনালোকৰ মিল আছে আপোনালোক যিহেতু এটা শিবিৰ আলোচনাৰ বাবে আহিলে আপোনালোকে এনেধৰণৰ কিবা প্ৰচেষ্টা লৈছেনে পৰেশ বৰুৱাক শান্তি আলোচনাৰ বাবে নহয় পৰেশ বৰুৱা যদি শান্তিৰ আলোচনালৈ আহিলে ভাল হয় সেইটো আমিও কৈছোঁ ভাৰত চৰকাৰকো কৈছোঁ কিন্তু কথাটো হ'ল কি পৰেশ বৰুৱাইতো আলোচনালৈ নাহোঁ বুলি কোৱা নাই তেওঁতো আলোচনালৈ আহিম বুলিয়ে কৈছে আৰু তেওঁক মানে ভাৰত চৰকাৰে তেওঁ প্ৰস্তাৱ দিছে গতিকে এটা কথা হ'ল কি ভাৰত চৰকাৰে এই ক্ষেত্ৰত বিশেষকৈ গুৰুত্ব দিয়া নাই বুলিয়েই মই ভাবোঁ ভাৰত চৰকাৰে গুৰুত্ব দিয়ক তেওঁ কিখিনি কথা ক'ব লৈছে সেইখিনি কথা শুনক তেওঁ আলোচনাৰ মজিয়তহে তেওঁ মানে স্বাধীনতাৰ প্ৰশ্নটো উত্থাপন কৰিব গতিকে সেইখিনি স্বাধীনতা উত্থাপন কৰা মানেতো দি দিয়া নহয় তেওঁ অন্য অন্য দাবী দাবা আছে কি দাবী দাবা আছে সেইখিনিতো শুনক শুনাততো বাধা হ'ব নোৱাৰে সেইটো কাৰণে আমি অসম চৰকাৰৰ লগতে ভাৰত চৰকাৰৰ প্ৰতি আহ্বান জনাওঁ যে অন্ততঃ তেওঁলোকে উদ্যোগ গ্ৰহণ কৰক তেওঁ আহিবলৈ বিচাৰিছে তেওঁতো আৰু এইটো কথাৰ কাৰণে আগেতো তৃতীয় দেশত কৰিব লাগিব বুলি কৈছে এতিয়া তৃতীয় দেশতো নালাগে ভাৰততে আলোচনা কৰিম বুলি কৈছে কৰক তেওঁলোকে অগ্ৰসৰ হওক আৰু আজি ধৰক এতিয়া স্থায়ী শান্তি প্ৰতিষ্ঠাৰ কাৰণে নাগালেণ্ডত NACN IMOৰ লগত প্ৰথম অৱস্থাত তেওঁলোকে বিহাৰ মানে ভাৰতৰ বাহিৰতে আলোচনা কৰিছিল পিছত এতিয়া অসম ভাৰততে আলোচনা কৰি আছে NACNৰ লগত যদি আলোচনা কৰিব পাৰে তেতিয়াহ'লে আলফাচ স্বাধীনৰ লগত আলোচনা কৰিবলৈ লোৱা মানে নোৱাৰাৰ কোনো যুক্তি আছে বুলি মই নাভাবোঁ গতিকে ভাৰত চৰকাৰে এই ক্ষেত্ৰত আগবাঢ়ি আহিব লাগিব যিহেতু শান্তি আলোচনাৰ প্ৰসংগ আহিছে বৰ্তমান এই শান্তি আলোচনা কি প্ৰসংগত আছে হয়তো জনতাই জানিব বিচাৰিব একদম আপোনাৰ মুখেৰে চাওক আমি আমাৰ মানে একেবাৰে অন্তিম পৰ্যায়ত আছিল কিন্তু সেইটো কথাটো ধৰি লওক আমাৰ যিজন মধ্যস্থতাকাৰী আছিল তেওঁ এখন কিতাপ উন্মোচনৰ সভাত দিল্লীত কৈছিলোঁ যে একেবাৰে অন্তিম পৰ্যায়ত আছে বুলি আমিও অন্তিম পৰ্যায়তে আছে বুলি ধৰি লৈছোঁ মানে আমি যদি ভালকৈ বহোঁ এদিনত বহি দিলে গোটেই কামখিনি শেষ হৈ যাব আৰু ইকনমিক ডেভেলপমেণ্টৰ কথা আছে ইকনমিক ডেভেলপমেণ্টৰ কথাটো বেছি সময় নালাগে আমি বিশেষকৈ এটা কথাত লাগি আছোঁ যে আমাক মানে সাংবিধানিক সুৰক্ষাৰ কথাটো আমি লাগিছোঁ যিটো ক্লজ 6 কমিটিত যিটো দাবী উত্থাপন কৰিছে আমিও সেইটোৱে কৈছোঁ যে সাংবিধানিক সুৰক্ষা লাগিব আমাক খেলঞ্জীয়া মানুহখিনিক তাৰপিছত ৰাজনৈতিক অধিকাৰটো লাগিব কাৰণ আজি ধৰি লওক মানুহৰ এটা কথা প্ৰশ্ন উঠি আহিছে যে অদূৰ ভৱিষ্যতলৈ যিদৰে পূৰ্ববংগীয় মানুহখিনিৰ যিটো জনসংখ্যাৰ গতি বৃদ্ধি হৈছে তেওঁলোকৰ জনসংখ্যা বৃদ্ধি হৈছে যিদৰে তেওঁলোকে জন্মহাৰ নিয়ন্ত্ৰণ নকৰে গতিকে এইটো কাৰণে আমি শংকিত যে তেওঁলোকৰ জনসংখ্যা বৃদ্ধিৰ ফলত তেওঁলোকে আমি আমাৰ অস্তিত্বটো ৰাজনৈতিক অধিকাৰটো আমাৰ নিঃশেষ হৈ যাব নেকি ইন ফিউচাৰ গতিকে সেই কথাটো আমি সেই তাৰ নিশ্চয়তা লাগে যে আমি ৰাজনৈতিকভাৱে যাতে আমাৰ খিলঞ্জীয়া মানুহখিনি নিঃশেষ হৈ যেন নাযায় অতি ভৱিষ্যতে সেইটো কাৰণে আমি ৰাজনৈতিক অধিকাৰটো মানে নিশ্চিত হোৱাটো বিচাৰিছোঁ আৰু এইখিনি যদি হৈ যায় তেতিয়াহ'লে চুক্তিটো আমি যিকোনো সময়তে কৰিবলৈ প্ৰস্তুত হৈ আছোঁ আৰু আমি এটা কথা স্পষ্টকৈ কৈছোঁ যে আমি যদি একো নাপাওঁ ভাৰত চৰকাৰে যদি আমাক একো দিবলৈ নিবিচাৰে তেতিয়াহ'লে কিন্তু আমি চুক্তিলৈ নাযাওঁ এনেকৈ গৈ পিনে আমি বহি বহি শেষ হৈ যাম আৰু আমি চুক্তি নকৰোঁ আমি চুক্তিৰ নামত এখন চুক্তি কৰাৰ পক্ষত আমি বৰ্তমানলৈকে নাই
বহি বহি শেষ হয়ে যাম বলে কলে আকো আপনাদের অস্ট্রলে আকো গুছি যাব নাকি? অস্ট্রলে আমি যাওয়া কথাটো কোয়া নাই, অস্ট্রল পথলে যাওয়া কথাটো আমি চিন্তা করা নাই। আমি এটা কথাই কইছো যে আমি যদি একুয়ে নাপাও চুক্তির নামত এখন চুক্তি করার পক্ষত আমি নহয়, একেবারে পুনপটি পোনপটীয়া কথা, একেবারে পোনপটীয়া কথা। চুক্তির নামত এখন চুক্তি করা পক্ষপাতি নহয়, এই যি হল হল আর ইমানখিনি ত্যাগ করলো, একো নেপালো, এখন চুক্তি এখন সাইন করো বলে যদি সেটু আমি সেটু ভবার পক্ষত নহয়। আমি যদি আমার লগত ভারত সরকার চুক্তিও নকরে, যদি একো মানে দিবলে নিবিচারে, তেতিয়াহলে আমি মানে এনেকে বহি যাম আর থাকি যাম আর আলফাটো ধর কিছু বছর পিছত জিজবেন হয়ে যাব, ভাগি যাব, আমি আর এই ঘর ঘুরি অহার নিচিনাকে ঘুরি আহব লাগবে, তার বাদে আর উপায় নাই। কারণ কিবা এটা পালেহে আমি চুক্তি করি, এই কথাটা আমি স্পষ্টভাবে কইছো। কারণ আপনার বহু ত্যাগ আছে, অসমিয়ায় বহু হেরুয়াইছে। এটা একটা কথা হল কি, এটা ধর আমার শহীদ সকল আছে, নির্যাতিত আছে, তেওঁলোককতো সান্ত্বনা লভিবলে কিবা এটাতো দিব লাগিব। আর কাইলে যদি আমি একো নোপাক চুক্তি এখন কই দিও, তেতিয়াহলে মানুষেতো আমাক গালি দিব না, রাজপথে যাওয়ার সময়তো গালি দিব, ওইকেইটা দেখুন কইছিলে কি চুক্তির নামত কি চুক্তি করলে, আমাক তো আর সভায় সমিতিয়ে তেতিয়াহলে জোতা মারিব, গতি আমি জোতা মরা কাম করবলে না যাও, দরকার হলে এনেকই থাকিম আর এই কথাটাই ভাবিছো। শেষত আপনা খুঁড়িব বিচারিছো, শত্রুর শত্রু বন্ধু এই আত্মবাক্যখারি শিরগত করে আমি শুনবলে পাও, মই একেবারে নতুন, আমি শুনবলে পাইছিল আগতে শত্রুর শত্রু বন্ধু এনে ধরনের আত্মবাক্যখারি শিরগত করিয়েই সংযুক্ত মুক্তি বাহিনীয়ে বৈরী রাষ্ট্র চীন আর পাকিস্তানের সঙ্গে সু সম্পর্ক গড়ি তোলার অভিযোগ আছিল বা আমি শুনেছিল। আর এতিয়া আমি যদি দেখবলে পাও পরেশ বড়ুয়ার যুম বিবৃতি আহে, সেই বিবৃতি সমূহতো কিন্তু কিছু কিছু ক্ষেত্রত সমর্থন করা যেন আমার ভাব হয়, আমি যদি সূক্ষ্মভাবে চাও এতিয়াও আছে নাকি সু সম্পর্ক কি না এতিয়া আছে না নাই মই ঠিক কব নোৱাৰো। এটা সেইটো সময়ত কিন্তু এটা কথা ঠিক, আমি শত্রু শত্রু আমার মিত্র, সেই কথাটো আমি এটা সেই সংজ্ঞাটো আমি গ্রহণ করিয়ে তেনেকে ধর মানে আন্তর্জাতিক পর্যায়ত আমি মানে যোগাযোগ করেছিল, সেটা অস্বীকার করা না যায়। আর বর্তমান অবস্থাত কি হয়ে আছে মইতো না জানো, আর স্বাভাবিকভাবে তেওঁলোকে সেই পূর্বর যে স্থিতি সেই স্থিতিয়ে বহাল রাখব বলে মোৰ ধারণা হয়। একেবারে শেষত আপনার একটা প্রশ্ন জিতেন দত্ত সন্দর্ভত, জিতেন দত্ত সন্দর্ভত সময়ে সময়ে বহু অভিযোগ উত্থাপিত হয়ে আহে, বহু রাইজে অভিযোগ করে তেওঁৰ বিরুদ্ধে। কিছুদিন আগতে আমি যদি চাও আপনার এখন বিবৃতিত তেওঁক বহিষ্কার করা হয়েছে বলেও আমি দেখবলে পাইছিল, বহিষ্কার করা হয়েছিল তেওঁক। জিতেন দত্তই হোক বা আন যিসমূহ আলোচনাপন্থী শিবিরের বহু শীর্ষ নেতা আছে তেওঁলোকৰ বিরুদ্ধে সময়ে সময়ে বহু অভিযোগ উত্থাপিত হয়, আপনাদের কেনে ধরনের ব্যবস্থা গ্রহণ করব বা কি ভাবিছে, এই মুহূর্তে কি প্রতিক্রিয়া প্রকাশ করবলে মন গেছে? চক এটা কথা হলকে কি, জিতেন দত্তর সেই সময়ত আমারও বহু কিছু কাম হয়েছিল, কিছু মানুষক আমি ধর অযথা শাস্তি দিবলগা হয়েছিল, যখন শাস্তি পয়া যোগ্য নাছিল, কিছু মানুষের দ্বারা প্রভাবিত হয়েও করা হয়েছিল, গতি সেইখিনি যদি আমি উলিয়াবলৈ যোৱা যায় তেতিয়ালে আমি যিখিনি ত্যাগ করলো আমার সংগ্রামখনের মানে প্রতি মানুষের একটা ঘৃণা ভাব একটা জমিব, আর সেইটো কারণে আমি এই কথা বিচরা নাই। আজি ধর কোনোবাই যদি ভাবে যে আলোচনাপন্থীত থকা ইহতেই অকল গেলিব, কিন্তু এটা কথাতে গেলা বস্তুটো যদি খান্দিয়া যায় তেতিয়ালে কিন্তু তার গন্ধটোৱে সকলোৰে নাকত লাগিব, ঠিক আছে, আজি আলফা স্বাধীনে হোক বা আলফায়ে হোক, গতি আমি তো একেলগতে সংগ্রামখন করেছিল, সেই সংগ্রামখনের সময়তে তো ভুল ভ্রান্তিবিলাক হয়েছিলে, গতি সেই ভুল ভ্রান্তির পর আমি কোনো মুক্ত হব না। মই কব নোৱাৰো যে মই 18 বছর কারাগারত আছিল কারণে মই একো নাজানো, সেই কথাটো কলেতো আর সাপরিলে মেঘ নেরে, গতি তারপর ময়ো মুক্ত হব না, তার দুখের ভাগ ময়ো লোব লাগিব এজ এ সাধারণ সম্পাদক হিসাবে। গতি এটা একটা কথা হলকে কি, এইখানে অতীত যি হয়ে গেছিল সেই কথাখিনি যদি খান্দিবলৈ যোৱা উকটিবলৈ যোৱা যায় তেতিয়ালে কিন্তু মানে আমাৰ সংগ্রামখনকে একেবাৰে নচ্ছাত কৰা নিচিনা হ'ব, গতি সেই কথাটো আটাইয়ে চিন্তা কৰা উচিত হ'ব। দুই নম্বৰ কথাটো হ'লকে কি, জিতেন দত্তৰ ক্ষেত্ৰত আমি কিন্তু তেওঁলোকে ৰাইজমেল পাতিছিলে, ৰাইজমেলত তেওঁক কিবা কিবি জগৰীয়া কৰিছে, কাৰোবাৰ হত্যা কেছত কিবা কেছত, সেইবিলাকৰ কাৰণে কিন্তু আমি তেওঁক জগৰীয়া কৰা নাই, আমি স্পষ্ট কথা আমি তেওঁক বহিষ্কার করা নাই। আমার কেন্দ্রীয় সমিতির বা কর্মপরিষদের যৌথ সভাত আমি সিদ্ধান্ত গ্রহণ করেছিল অব্যাহতি দিয়া, অব্যাহতি দিছিল এইটো কারণেই কিন্তু আমার এই সংগ্রামখনের বিরুদ্ধত, আমার নেতৃত্বর বিরুদ্ধত,
আৰু আমাৰ আলোচনা প্ৰক্ৰিয়াৰ বিৰুদ্ধে তেওঁ মানে মুক্তভাৱে বিভিন্ন সভা সমিতিত বা আপোনাৰ প্ৰচাৰ মাধ্যমৰ জৰিয়তে তেওঁ কৈ আহিছিল আজি মানে বহু দিনৰ পৰা তেওঁ কৈ আহিছিল আৰু সেইটো কাৰণে তেওঁক আমি আমাৰ দলৰ পৰা অব্যাহতি দিছোঁ আৰু তেওঁ যে যিবিলাক ৰাইজমেলৰ উত্থাপন কৰিছিল তেওঁৰ বিৰুদ্ধে কিবা হত্যা কৰা কিবা কৰা সেইবিলাকৰ কাৰণে কিন্তু আমি তেওঁক শাস্তি দিয়া নাই আমি আমাৰ দলৰ নীতি আদৰ্শ অমান্য কৰি পেলাই তেওঁ সংবিধান অৱমাননা কৰিছিল বা সংবিধানৰ অৱমাননা কৰি পেলাই বক্তব্য ৰাখিছিল সেইটো কাৰণেহে তেওঁক আমি দলৰ পৰা অব্যাহতি দিছোঁ ইমান সময় দিলে আপুনি তাৰ বাবে আপোনাক অশেষ ধন্যবাদ ঈশান নিউজৰ দৰ্শকেই হওক বা আমি বহু কথা আপোনাৰ লগত কথা পাতি বহু কথা জানিব পাৰিছোঁ ইয়াৰ পাছলৈ যদি মই আপোনাৰ সৈতে এনেধৰণৰ সাক্ষাৎকাৰ ল'ব লগা হয় পাঁচ বছৰ হওক বা দহ বছৰ পাছতেই হওক যদি মই সাক্ষাৎকাৰ ল'ব লগা হয় তেতিয়া মই এনেধৰণে ক'ব পাৰিম নেকি এটা প্ৰশ্নত যে এই মুহূৰ্তত আমাৰ সৈতে আছে অমুক সমষ্টিৰ বিধায়ক অনুপ চেতিয়া এইটো হ'ব পাৰে নেকি না চাওক মই ৰাজনীতিলৈ নাযাওঁ এতিয়া প্ৰায়বিলাক দলেই মোৰ ওচৰলৈ আহি আছে কিন্তু স্পষ্ট কথা চাবুৱা সমষ্টিৰ পৰা মই কণ্টেষ্ট কৰিম নেকি বুলি মই সেইটো ৰাজনীতিত অংশগ্ৰহণ নকৰোঁ আৰু নিৰ্বাচনলৈ যোৱাৰ এটা ইচ্ছা নাই কাৰণ আমিওতো সশস্ত্ৰ ৰাজনীতিয়ে কৰিছিলোঁ সশস্ত্ৰ সংগ্ৰামটো এটা ৰাজনীতিয়েই এই ৰাজনীতি কৰি কৰি আমোৱালৈ গৈ আৰু বহুত কৰিলোঁ গতিকে এতিয়া এই শেষ বয়সত মানে ৰাজনীতি কৰি ৰাইজৰ গালি খোৱাৰ ইচ্ছা নাই ধন্যবাদ জনালোঁ আপোনাক ধন্যবাদ এয়া আছিল আমাৰ সৈতে সশস্ত্ৰ মুক্তিবাহিনী অসমৰ সাধাৰণ সম্পাদক অনুপ চেতিয়া বহু কথা আমি জানিলোঁ তেওঁ নিৰ্বাচনী ৰাজনীতিত নামিব নেকি বা যিসমূহ আশা প্ৰত্যাশালৈ তেওঁলোক এদিন ওলাই গৈছিল সেইসমূহ কথা আমি জানিলোঁ তাৰ লগতে বৰ্তমান সময়ৰ যি অসমৰ ৰাজনীতি উগ্ৰ জাতীয়তাবাদ সাম্প্ৰদায়িকতাবাদ ধৰ্ম আৰু ৰাজনীতিৰ যি বিভাজন সেই বিষয়ে আমি বহু কথা জানিলোঁ আশা কৰিছোঁ আপোনালোকেও এই অনুষ্ঠানটো চাই কিছু কথা জানিব পাৰিব ধন্যবাদ